28 লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সৈতে কোনে খেলিছে লৰা ধেমালি? CBSEৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰৰ খলনায়ক কোন? পুনৰ পৰীক্ষাৰ দাবীত ছাত্ৰ ছাত্ৰীৰ উত্তাল বিক্ষোভ, প্ৰতিবাদত কঁপিছে সমগ্ৰ দেশ। CBSEৰ পৰীক্ষাক লৈ এতিয়াও শান্ত হোৱা নাই দেশ। অনিশ্চয়তা আঁতৰা নাই দেশৰ 28 লাখৰো অধিক ছাত্ৰ ছাত্ৰীৰ। 25 এপ্ৰিলত দ্বাদশ শ্ৰেণীৰ অৰ্থনীতিৰ পৰীক্ষা আৰু জুলাইত প্ৰয়োজন হলে দশম শ্ৰেণীৰ গণিত বিষয়ৰ পৰীক্ষা পতাৰ ঘোষণা কৰিছে CBSEয়ে। কিন্তু ইমানতে এখাম কটা নাই প্ৰশ্নকাকত ফাদিলৰ কেলেংকাৰী। CBSEয়ে দাবী কৰা মতে দশম শ্ৰেণীৰ গণিতৰ প্ৰশ্নকাকত ফাদিল হৈছিল কেৱল দিল্লী আৰু হাৰিয়ানাত। কিন্তু তদন্তৰ সময়ত 12 ছাত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰ আৰু ঝাৰখণ্ডৰ পৰা। অৰ্থাৎ এয়া স্পষ্ট যে বিহাৰ আৰু ঝাৰখণ্ডত ফাদিল হৈছিল গণিতৰ প্ৰশ্নকাকত। এতিয়া প্ৰশ্ন হৈছে, যদি বিহাৰ ঝাৰখণ্ডতো প্ৰশ্নকাকত ফাদিল হৈছিল, তেন্তে কেৱল দিল্লী আৰু হাৰিয়ানাতহে পুনৰ পৰীক্ষা ব্যৱস্থা কৰিছে কিয়? ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ অভিযোগ, আজিৰ ডিজিটেল যুগত কেৱল দিল্লী আৰু হাৰিয়ানাতহে হোৱাটছএপত প্ৰশ্নকাকত ফাদিল হোৱা বুলি CBSEয়ে কৰা দাবী হাস্যকৰ। ইয়াকে লৈ শুকুৰবাৰে মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ সচিব অনিল স্বৰূপৰ সংবাদমেলতো সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। এটা কথা স্পষ্ট যে দিল্লী হাৰিয়ানাতেই সীমাবদ্ধ হৈ থকা নাই প্ৰশ্নকাকত ফাদিল। এনে পৰিস্থিতিত সমগ্ৰ দেশত পুনৰ পৰীক্ষাৰ দাবীত দিল্লীত প্ৰতিবাদ সাব্যস্ত কৰে ক্ষুব্ধ ছাত্ৰ ছাত্ৰীয়ে। कि जिन भी लोगों ने ये एग्जामिनेशन लीक किया है उनके खिलाफ कड़ी कार्रवाई की जाए ताकि फ्यूचर में कोई और एग्जामिनेशन इस प्रकार लीक ना हो। साथ ही साथ जो 25 अप्रैल का पेपर होने वाला है उस पेपर की वजह से CBSE के रिजल्ट्स डिले नहीं होने चाहिए, CBSE के 12वीं के रिजल्ट टाइम पर आने चाहिए ताकि स्टूडेंट्स देश भर के अलग अलग विश्वविद्यालयों में एडमिशन समय से ले सके। এই পৰ্যন্ত 10টা হোৱাটছএপ গ্ৰুপত 60জনক জেৰা কৰিছে আৰক্ষীয়ে। ইমেইল যোগে CBSEক ফাদিল প্ৰশ্নকাকত প্ৰেৰণ কৰা ব্যক্তিৰ পৰিচয় বিচাৰি গুগলক পত্ৰ লিখিছে মানৱ সম্পদ উন্নয়ন মন্ত্ৰণালয়ে। CBSEৰ প্ৰশ্নকাকত ফাদিলক লৈ দেশ উত্তাল হৈ থকাৰ সময়তেই দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ অভিযোগ, কেৱল গণিতেই নহয় ফাদিল হৈছে দশম শ্ৰেণীৰ আটাইকেইটা বিষয়ৰ প্ৰশ্নকাকত। সমগ্ৰ ঘটনাৰ তদন্ত ন্যায়ালয়ৰ পৰ্যবেক্ষণ কৰাৰ দাবী উত্থাপন কৰিছে অভিভাৱক সমাজে। এই সন্দৰ্ভত সোমবাৰে দিল্লী উচ্চ ন্যায়ালয়ত আবেদন জনাব অভিভাৱক সমাজে। কিন্তু শিক্ষাৰ্থীৰ দাবী আৰু আবেদনৰ বিপৰীতে CBSEয়ে দিল্লী আৰু হাৰিয়ানাতেই গণিতৰ পুনৰ পৰীক্ষাৰ বাবে আকুল গোজ হৈ আছে। এই মুহূৰ্তত সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত আছে। তদন্তৰ ফল যিয়েই নহওক, CBSE পৰীক্ষা ব্যৱস্থাই কিন্তু হেৰুৱাই পেলাইছে বিশ্বাসযোগ্যতা। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।